বিজেপি বিধায়কৰ ঘৰত মুগল খানা মুৰ্গ মাছালা যেতিয়া পাবলগীয়া আছিলে টিকেট পোৱা নাযায় তেতিয়া মনত এটা দুখ পোৱা যায় গৌৰৱ গগৈ ডাঙৰীয়াই অকল তেওঁ সদনত কথা কয় মানে কিন্তু বেলেগ কথা কিন্তু প্ৰেক্টিকেলি তেওঁৰ যি সমষ্টি কলিয়াবৰ সমষ্টি তেওঁ মানুহজনে দেখাই নাই যে ইণ্ডিয়াৰ যে মানে ইম্পৰ্টেঞ্চ এটা আছে এই কথাটো কিন্তু প্ৰতিষ্ঠিত কৰিছে এইটো মোদী 2024ত যোৱাবাৰতকৈ অধিক বেছি আসন লৈ ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটে আকৌ চৰকাৰ গঠন কৰিব তাত কোনো সন্দেহ নাই শনিবাৰে নিশা 7:50 বজাত